বন্ধুসকল, আপোনালোকে জানেনে পৃথিৱীত এনেকুৱা কোনখন দেশ আছে যাৰ এডুকেশ্যন ছিষ্টেমক সবাতোতকৈ ভাল বুলি জনা হয়? সেইখন হৈছে ইউনাইটেড কিংডম। এনেকুৱা নিচিনাই ৱৰ্ল্ডত কোনখন দেশ আছে যাৰ হেল্থ কেয়াৰ ছিষ্টেমক সবাতোতকৈ ভাল বুলি জনা যায়? সেইখন হৈছে নেডাৰলেণ্ড। আৰু এনেকুৱা নিচিনাই কোনখন দেশ আছে য'ত এডুকেশ্যন ফ্ৰী হয়? সেইখন হৈছে ডেনমাৰ্ক। আৰু য'ত ট্ৰান্সপৰ্টেশ্যন ফ্ৰী হয়, সেইখন হৈছে লেক্সেমবাৰ্গ। আৰু এনেকুৱা ধৰণৰে কোনখন দেশ আছে পৃথিৱীত যাক সবাতোতকৈ ধনী দেশ বুলি জনা যায়? সেইখন হৈছে লেক্সেমবাৰ্গ। ফাইনেলি, এনেকুৱা কোনখন দেশ আছে যাক 2021ত সবাতোতকৈ বেষ্ট কাণ্ট্ৰি বুলি মনা হৈছে? সেইখন হৈছে ফিনলেণ্ড। বন্ধুসকল, এনেকুৱা আমেজিং ভিডিঅ'জবিলাকৰ বাবে আমাৰ চেনেলটো লাইক, শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিব।